ইয়াৰ পৰাই আপোনালোকে ৰঙা পানী দেখা পাব ৰঙা পানী মানে পাহাৰখন ওচৰতে আছে পাহাৰৰ পানী আহি যায় সেইকাৰণে এইখিনি পানী ৰঙা অলপ পিছত আকৌ বগা ইয়াৰ পৰা আপোনালোকে যিমান পানী দেখা পায় গোটেই বগা পানী দেখা পাব মানে ইয়াৰ পৰা বেছিকে পানী ইয়াতে নদীৰ পানী সোমাই এইটো এটা জান হয় মানে পথাৰৰ মাজেৰে আছে সেইকাৰণে এইফালে বেছিকে পানী আহে আৰু পথাৰত পানী ভৰ্তি হৈ যায় মানে বানপানী হোৱাৰ আগতে এইটো ভৰ্তি হয় তাৰ পিছত বানপানী হয় এতিয়া এইটো ভৰ্তি হয় বাগৰি গৈছে আৰু বানপানী হৈছে আমাৰ পথাৰত আৰু এতিয়া লাহে লাহে যাই আছে ৰাস্তাৰে মানে হেল্ল' এণ্ড ৱেলকাম বেক টু মাই চেকেণ্ড চেনেল জেম ব্লগছ মানে মই যদি পাৰোঁ গা ধুম আৰু যদি পাৰোঁ আপোনালোকক দেখাম যে মই ক'ত সাঁতুৰিছিলোঁ সাঁতোৰা ক'ত শিকিছিলোঁ আৰু লগতে আমি ক'ত ক্ৰিকেট খেলিছিলোঁ গোটেইখিনি দেখাবলৈ চেষ্টা কৰিম এইটো হৈছে পাৰ মানে জানৰ পাৰ এইফালে পানী যাই আছে আৰু চাৰিওফালে পথাৰ পানী ভৰ্তি হৈছে যিমান পাৰোঁ দেখাম আপোনালোকে চাগে বানপানী বহুতে দেখাও পাইছে আৰু বহুতে দেখাও নাই কাৰণ বেলেগ জেগাত বানপানী এতিয়া হোৱা নাই আৰু কিছুমান জেগাত বানপানী হৈছে আপাৰ আছামৰ কিছুমান জেগাত হৈছে আৰু লৱাৰ আছামৰ কিছুমান জেগাত হৈছে মই জানিছোঁ ধুবুৰী গোৱালপাৰা এইবোৰ ঠাইত মানে পানী হৈছে ইতিমধ্যে কিন্তু আমাৰ ইয়াতে ইমান জলদি পানী নুঠে মানে যোৱাবাৰ যেনেকৈ বানপানী হৈছিল এইবাৰ ইমান এটা হোৱা নাই বৰ্তমান পিছলৈকে হ'ব পাৰে সেইবাবে আপোনালোককো কৈছোঁ সাৱধান হৈ যাওক কেতিয়া কি হৈ যায় গম নাপাব ইয়াৰ পৰা এনেকৈ গৈ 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 এনেকৈ ইয়ালৈকে মানে ইয়ালৈকে মই য'ত আছোঁ এইখিনিলৈকে আমাৰ ক্ৰিকেট খেলা ফিল্ডখন মানে ষ্টাৰ্ট হয় মানে ক্ৰিকেট খেলোঁ ইয়াতে আৰু এতিয়া পানী এইখিনি মানে পিক্স আছিলে পিছল হৈছে ইয়াতে ষ্টাম্প থাকে আৰু এইখিনি মানে বেটিং কৰা হয় আৰু সেইফালে বলিং বাকী মই ক'ত সাঁতুৰিছিলোঁ দেখাই আছোঁ এইটো খাল সমান হৈ গৈছে বহুত দিন সাঁতোৰা নাই কি হয় নাজানো সাঁতুৰিলে বহুত ভাগৰ লাগে সেইটো মই জানো মানে এক বছৰ হ'ল সাঁতোৰা নাই আৰু ইয়াতে পানী মানে সমান হৈ গৈছে খাললৈকে এনেকুৱা ভাগৰ লাগিছে মানে 5 কিলোমিটাৰ দৌৰিলেও ইমান ভাগৰ নালাগে সদায় দৌৰি আছোঁ তথাপিতো ভাগৰ লগা নাই কিন্তু সাঁতোৰতে বেছি ভাগৰ লাগে মানে বডিটো গোটেই ইউজ হয় সেইকাৰণে বেছি ভাগৰ লাগে লাষ্টবাৰৰ বাবে এইবাৰ ডুবাম আৰু ঘৰত যাম মানে টি চাৰ্টটো লাষ্টত তিতিয়ে গ'ল যিয়ে নহওক গাটো যিহেতু ধুইছোঁ মানে তিতিছোঁ চোৰাটো তিতিলেও কথা নাই কিন্তু অলপ ঠাণ্ডা লাগিল মানে আন্ধাৰ হ'ব অৱস্থা ভিডিঅ'টোত কি দেখাইছোঁ কি কৰিছোঁ মই একদমেই নাজানো কেৱল বহুত দিন ভিডিঅ' বনোৱা নাই সেইকাৰণে ভিডিঅ'টো বনাই দিছোঁ আপোনালোকৰ ফালে বানপানী হৈছে নে নাই কমেণ্টত জনাব নাপাহৰিব আপুনি ভিডিঅ' চাই আছে মই ভিডিঅ' কৰি আছোঁ উই আৰ নট চেম ব্ৰ' যিয়ে নহওক আজি ভিডিঅ'টো ইমানে গ'লে মিলাওঁ